নমস্কাৰ, মই আছোঁ প্ৰাগজ্যোতি কাৰ গেটত আৰু আজি প্ৰাগজ্যোতি কালে আমি আমন্ত্ৰণ কৰিছোঁ এইবছৰ এ পি এছ চিৰ যিখিনি ৰিজাল্ট দিছিলে ৰিচেণ্টলি এ পি এছ চি ৰিজাল্টছত প্ৰায় প্ৰাগজ্যোতিকাত পঢ়ি যোৱা প্ৰায় 14-15 জনমান আছে। আমি সকলোকে নিমন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিলোঁ, এটা ফোন কল কৰিলোঁ সকলোকে যে তোমালোকক বা আপোনালোকক আমি লগ পালে ভাল পাম আজিৰ দিনটোত। চ' প্ৰায় 2-3গৰাকী অলমষ্ট আহি পাইছে আৰু কেইগৰাকীমান আহি আছে। সকলোৰে লগত অকণমান ইণ্টাৰেকশ্যন এটা হ'ব, তেওঁলোকক আমি সৰুকৈ সন্মান এটা দিম, কাৰণ প্ৰাগজ্যোতিকাৰ কাৰণে এখন ইনষ্টিটিউটৰ কাৰণে একেলগে একেটা বছৰতে 15 জন বা 16 জন এ পি এছ চি কৰেক্ট কৰাটো বৰ সৰু কথা নহয়। এইটো আমাৰ কাৰণেও বহুত ডাঙৰ কথা, তাহাঁতৰ কাৰণেও ডাঙৰ কথা, তাহাঁতি নিজৰ লগতে সমাজখনৰ লগতে প্ৰাগজ্যোতিকাৰ নামটো রিপ্রেজেন্ট করে যাব এটার পর। সো ভিডিও চাই থাকুক। হি দেবাশিস বড়া গিভিং এ সিএস এন্ড সুরজ বড়া, সুরজ বড়া জাপিটো সুরজ বড়া ম্যামে তো নিপুটিছে মেঘশ্রী হাজারিকা জাপি দেখাছে ম্যামে তো লুকিং লাইক এ স্টুডেন্ট অফ ক্লাস 9 or 10 ন নিবেদিতা বড়া গামোচা জাপি মেমেন্টো সেই জ্যোতি জ্যোতিষ মন্ত্রে প্রাগজ্যোতিকার বাকরিত আজি প্রায় 11 জনকৈ লোকসেবা আয়োগের কঠিন পরীক্ষাত উত্তীর্ণ হয়ে পরিয়াল আর সমাজক গৌরবান্বিত করার লগে প্রাগজ্যোতিকার গরিমা দুগুণে বৃদ্ধি করাত আমি অত্যন্ত সুখী। বড় ভাল লগা দিন এটা, 10 জন 11 জন এ পি এস সি ক্লিয়ার করা প্রাক্তন ছাত্র আহিছে, তেওঁলোকে শিপা পাহরি যাওয়া নাই চাগে, এটা ফোন কলতে দৌড়ি আছে। প্রাগজ্যোতিকার নিশ্চয় তেওঁলোকে ভাল পায়, তেওঁলোকো যথেষ্ট বিজি, তার মাজতো আহিছে, কিমান ভাল লাগিছে প্রকাশ করব নোৱাৰিম চাগে। আমি যথেষ্ট ভাল পাইছোঁ, প্রাগজ্যোতিকাই যথেষ্ট ভাল পাইছে, তেওঁলোক ভৱিষ্যতে আৰু অলপ আগলৈ যাওক, দেশৰ সেৱা কৰিবলৈ সুবিধা পাইছে, মুক্ত মনে দেশৰ সেৱা কৰক, আকৌ যেন প্ৰাগজ্যোতিকাক আকৌ এবাৰ উজ্বলাই উঠক তাকে কামনা কৰিছোঁ। হ্যালো এভরিওয়ান, থ্যাংক ইউ স্যার, বহুত দিনৰ মূৰত ইয়ালৈ আহিছোঁ, প্ৰায় 10 বছৰৰ পিছত, আৰু আহি ভাল লাগিছে। সমীৰণ দা প্ৰথমতে এইটো কৈছিলোঁ যে স্কুলখন কাফি চেঞ্জ হ'ল, ভাল লাগিলে আহি। আৰু ক'বলৈ তেনেকুৱা মোৰ হেৰি নাই, মানে মই নিজৰ হিচাপে মই ইয়াত 2012 ইয়াৰপৰা মই গ্ৰেজুৱেট কৰিছিলোঁ, তাৰপিছত মই বিটেক কৰিলোঁ, বিটেক কৰি চাকৰি কৰিলোঁ, মাষ্টাৰ্ছ কৰিলোঁ, তাৰপিছত ভাবিলোঁ যে অসমত কি কেনেকৈ ছাৰ্ভিচ কৰিব পাৰি, অসমৰ কেনেকৈ নাম ৰাখিব পাৰি আৰু কেনেকৈ ইয়াত আহি মোৰ কণ্ট্ৰিবিউশ্যন মই কৰিব পাৰোঁ মোৰ শিক্ষা আৰু মোৰ এক্সপিৰিয়েঞ্চ। তাৰপিছত মই লাষ্ট ইয়াৰ 2022ৰ কথা যে মই ভাবিলোঁ যে ছাৰ্ভিচেছ জইন কৰিব পাৰি, আৰু মই 2022ৰ লাষ্টৰ ফলৰ পৰা মই ভাবিলোঁ যে মই ভালকৈ পঢ়োঁ এইটো হেৰিটো আৰু ছাৰ্ভিচটো ল'বলৈ এবাৰতে ট্ৰাই কৰিম বুলি ভাবিছিলোঁ তেতিয়াই।
প্রিপারেশন তেনকা মই কেখনমান বেসিক কিতাব আছে সেই কিতাবকেইখন মই আগৰপৰাই চাইছিলোঁ, মোৰ ভাল লাগিছিল। আৰু ছাৰকো কৈছিলোঁ মই যে মোৰ হেবিট এটা আছিলে মই পেপাৰ আগৰপৰাই পঢ়া, সেই হেবিটটোৱে মোক বহুত হেল্প কৰিলে পিছলে। এনে আৰু ক'বলৈ তেনেকুৱা নাই, বেসিক কিতাপকেইখন আৰু কাৰেণ্ট এফেয়াৰ্ছ এয়া চাব লাগে, আৰু মানে প্ৰেজেণ্ট থাকিব লাগে ইন দ্য মোমেণ্টত, কি কৰিছা কিয় কৰিছা সেইটো বেছি ইম্পৰ্টেণ্ট, যে ৱাই চিভিল ছাৰ্ভিচেছ সেইটো, সেই কুৱেশ্যনটোৰ আনচাৰটো বহুত ইম্পৰ্টেণ্ট হয়। সেই আনচাৰটো পাই গ'লে মানে বাকী হাফ অফ দ্য বেটল ইজ ৱন। সেই আনচাৰটো বিচাৰিবলৈ ট্ৰাই কৰিবা। আৰু এনেকুৱা কথা যে এই ছাৰ্ভিচেছটো চবেই পাৰে, চবেই পাৰে, এইটো চবেই কৰিব পাৰে, খালি ডিচিপ্লিন, টাইম আৰু অলপ এনাৰ্জি, ফুল ডেভোশ্যনকে চাপ, এইটো কৰিলে চবেই পাৰে। এইটো এইটোৱে ক'লোঁ ছাৰ, থেংক ইউ, থেংক ইউ ফৰ ইনভাইটিং মি এভৰিওৱান। শ্ৰদ্ধাৰ প্ৰাগজ্যোতিকাৰ সঞ্চালক মহোদয়, মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল তথা মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰাগজ্যোতিকাৰ লগত মোৰ সম্পৰ্ক বহুদিনীয়া। মাথো এইখন বিদ্যালয়ে মোৰ ষ্টুডেণ্ট হিচাপেই নহয়, মই পৰৱৰ্তী সময়ত প্ৰাগজ্যোতিকাৰ শিক্ষক হিচাপেও ইয়াতে অলপ সময়ৰ বাবে কৰ্মৰত আছিলোঁ। গতিকে প্ৰাগজ্যোতিকাৰ স্থান মোৰ জীৱনত অনন্য বা সুকীয়া বুলি মই কওঁ। প্ৰাগজ্যোতিকাৰ প্ৰভাৱ মোৰ জীৱনত বহুতো। চ' আজি এই সুবিধাটো দিয়াৰ কাৰণে প্ৰথমে মই ধন্যবাদ জনাইছোঁ প্ৰাগজ্যোতিকাৰ পৰিয়ালক। মোৰ বিশেষ ক'বলগীয়া নাই, আজিকালিতো ইনফৰ্মেশ্যন সকলোতে, কিন্তু মই ছাত্ৰ ছাত্ৰীসকলক মাত্ৰ এটাই মেছেজ দিব খোজোঁ, যদি তোমালোকে যিকোনো এটা কাম কৰিম বুলি ভাবা আৰু তাৰ কাৰণে তোমালোকে লাগিম বুলি ভাবা আৰু সেইটো লাইনত আগবাঢ়া, কেতিয়াবা হয়তো বহুত ঘাত প্ৰতিঘাত আহিব পাৰে, কেতিয়াবা হয়তো আমি বিচৰা বস্তুটো সময়মতে নাপাব পাৰোঁ, কিন্তু তাৰপিছতো আমি আমাৰ উদ্যম হেৰুৱাব নালাগিব, আমি আগবাঢ়ি গৈ থাকিব লাগিব। এই কম্পিটিটিভ এক্সামবিলাকত সাধাৰণতে কি হয়, কেতিয়াবা ধৰি লওক ছাকচেছটো দেৰিকৈও আহিব পাৰে। মই যোৱা বছৰো পৰীক্ষা দিছিলোঁ, ইণ্টাৰভিউলৈকে গৈছিলোঁ, কিন্তু মোৰ লিষ্ট ফাইনেল লিষ্টত মোৰ নামটো অহা নাছিলে আৰু সেই মুহূৰ্তত মই বহুত হতাশ হৈছিলোঁ। কিন্তু সেইটোৱেই মোৰ আজিৰ মেছেজটো হ'ব তোমালোকলৈ, হতাশ হ'ব নালাগিব, আকৌ ন উদ্যমেৰে আমি আকৌ এবাৰ যুঁজিবলৈ সাজু হ'ব লাগিব। আৰু স্কুলৰ জীৱনটোৱে আমাৰ সকলো পৰীক্ষাৰ কাৰণে ফাউণ্ডেশ্যন হয়, গতিকে স্কুলৰ যিসকলে 6-12 পঢ়ি আছা খুবেই ভালকৈ পঢ়িবা, মাথো এতিয়াই নহয় ভৱিষ্যৎ জীৱনতো বহুত সহায় কৰিব। ধন্যবাদ। A very good morning, respected director sir and my teachers and the juniors. So civil services ketao mor first preference nasile, jodi ko je moi bahut gurutto disilu tetia bahut misa kotha hobo, karon moi air force kare preparation kori asilu, moi tini bar written dilu, ebar mane tini bar screen in holu but conference out hoi jao bare bare. So bhabilu je jodi defense service no hoy tetia civil service e. তাৰপিছত মই ক'ভিডৰ টাইমত ফুল প্ৰিপেৰেশ্যন কৰিলোঁ, যিহেতু মই তেতিয়া গ্ৰেজুৱেশ্যন কৰি আছিলোঁ আৰু আমাৰ ক্লাছেছ হোৱা নাছিলে, চ' মই ফুল ইউটিলাইজ কৰিলোঁ সেইটো টাইম। তাৰপিছত এইটো মোৰ ফাৰ্ষ্ট এটেম্প্ট আছিলে, লাগিলে ফাৰ্ষ্ট এটেম্প্টতে হৈ গ'ল। চ' তোমালোকেও যেতিয়া কেতিয়াবা এটা চান্স পোৱা, টাইম পোৱা, যে যোনটো টাইমত তুমি ফুল ইউটিলাইজ কৰিব পাৰা, সেইটো তুমি ৱেষ্ট নকৰিবা। লাগিলে মানে যদি ডিজিটেল মিডিয়াও ইউজ কৰা, তাত ইনফৰ্মেটিভ বস্তুবোৰ চাবা, যেনেকৈ ইউটিউবত যোনটো তোমালোকৰ ফিল্ড পচন্দ হয় সেইটোৰ ওপৰত ইনফৰ্মেটিভ ভিডিঅ'বোৰ চাবা, বা কিতাপ পঢ়ি ভাল পোৱা সেইটোৰ ওপৰত পঢ়িবা বেছিকৈ। চ' মানে টাইমটো ৱেষ্ট নকৰিবা, কাৰণ টাইমটো বহুত ভেলুৱেবল হয় আৰু মানে যেতিয়াই অপৰ্চুনিটি পোৱা সেইটো টাইমটো ভালকৈ ইউটিলাইজ কৰিবা। থেংক ইউ। প্ৰথমতে মই কওঁ যে তোমালোকে যদি ভাবিছা চিভিল ছাৰ্ভিচৰ কাৰণে, কোনে কোনে চিভিল ছাৰ্ভিচ ভাবিছে হাত দানা, চবৰে নিজৰ নিজৰ এটা গ'ল আছে, তোমালোকে যোনটো গ'লতে ফ'কাচ কৰিব বিচাৰা এতিয়াৰ পৰা ডিচাইড কৰি ল'বা যে কোনটো ফিল্ডত যাব পাৰি, যাব তোমালোক বিচাৰা। আৰু প্ৰথমতে সদায় কিছু কুৱেশ্যন কৰিবা, হোৱাই কেলৈ যাব বিচাৰিছা, তাৰপিছত তোমালোকে গ'লটো ফিক্স কৰিবা আৰু সেই গ'লটো এচিভ কৰিবৰ কাৰণে যি যি ইনগ্ৰিডিয়েণ্টছ দৰকাৰ সেইখিনি তোমালোকে ফিক্স কৰিবা আৰু টাৰ্গেট ছেট কৰি ল'বা। চিভিল ছাৰ্ভিচেছত মেইন প্ৰায়ৰিটিটো হৈছে তোমাৰ গাইডেঞ্চ বহুত দৰকাৰ, তোমালোকে কেতিয়াবা মিছগাইডো হৈ যাব পাৰে জাৰ্ণিটোত, মোৰে বহুত টাইম লাগি গ'ল, অলমষ্ট 2.5 ইয়াৰ্ছ লাগি গ'ল। মানে প্ৰথমতে তুমি ছাকচেছ এচিভ নকৰিব পাৰা, কিন্তু তুমি লাগি ভালকৈ এটা প্ৰপাৰ গাইডেঞ্চ বিচাৰি ল'বা। মই প্ৰথমতে কওঁ যে যদি কোনোবাই দিব বিচাৰিছে
আছা তোমালোকে সিলেবাসব ভালকে গো থ্রু করবা তারপর প্রিভিয়াস ইয়ার কুয়েশন বহুত ইম্পর্টেন্ট হয় উইদাউট প্রিভিয়াস ইয়ার কুয়েশন দিস প্রিপারেশন ইজ নট কমপ্লিট তারপর তোমালোকে রেগুলার এখন টাইম টেবল বনায় লবা যে কি আওয়ার্স তোমাকে পড়ব বিচার সিক্স টু সেভেন আওয়ার্সে পড়া কিন্তু যোনখিন সময় পড়া ডেডিকেটেডলি পড়বা আর সদায় নিজক তোমালোকে রিভিউ করবা যে কিমানখিনি মানে অ্যাচিভ করলো টার্গেটস আর নিজকে তোমালোকে কেতিয়া সেইখিনি কারণে তোমালোকে নিজকো কেতিয়া মানে ফিডব্যাক দিবা যে মানে এইখানে কমপ্লিট করলো আর পাই যাবা আজিকালি টেকনোলজির যুগ হয় টেকনোলজির বহুতখিনি সোর্সেস এভেলেবল হয় লাইক ইউটিউবসটো মোৰ কাৰণে বহুত এটা ইম্পৰ্টেণ্ট চ'ৰ্চ হিচাপে প্লে কৰিলে যিহেতু মোৰ কোনো চিনাকি মানুহ নাছিলে আগত এ পি এছ চি ক্লিয়াৰ কৰা বা ইউ পি এছ চি ফিল্ডত সেইকাৰণে মই টেকন'লজি বহুত ইউজ কৰিলোঁ তোমালোকে টেকন'লজিটো তোমালোকে ডিটাৰমাইন কৰিবা যে কেনেকৈ ইউজ কৰা পাৱাৰ ৰিলেটেড বস্তু তোমালোকে চাবা ইউটিউবৰ ভিডিঅ'জ হৈ লওক বা ৱেবছাইটছ হৈ গ'ল সেইবোৰ চাবা আৰু ভালকৈ তোমালোকে নোটছ প্ৰিপেয়াৰ কৰিবা নিজৰ সদায় নোটছটো বহুত দৰকাৰ বেলেগৰ নোটছ পঢ়াতকৈ তোমালোকে নিজে নোটছ বনাবা সেইখিনি কৰি থাকিলে তোমালোকে আই এম শ্যুৰ ৰিয়েল এচিভ ইয়াৰ ছাকচেছ মই তেনেকুৱা কৈছিলোঁ মই বহুত ষ্ট্ৰাগল কৰি কৰি ইয়াত এইটো পজিশ্যনত পাইছোঁ এইটো মোৰ ফাৰ্ষ্ট এটেম্প্ট হয় ফাৰ্ষ্ট এটেম্প্টত বাই গডছ গ্ৰেছ আই এম এবল টু ক্লিয়াৰ দিছ এক্সাম ফিউচাৰ আৰু ট্ৰাই কৰিম আৰু আগবাঢ়িবলৈ সদায় লাৰ্ণাৰ হৈ থাকিব বিচাৰোঁ সদায় শিকি যাব বিচাৰোঁ আৰু তোমালোকৰ সদায় ৱেল উইচেছ দৰকাৰ মোৰ চাহৰটো আশীৰ্বাদ মৰম চবৰে ৱেল উইচেছ দৰকাৰ আৰু প্ৰাগজ্যোতিকা আজি মোক ইমানখিনি মৰম আৰু অভিনন্দন জনাইছে তাৰ কাৰণে মই চিৰকৃতজ্ঞ থেংক ইউ ছাৰ থেংক ইউ খেলি গুচি যে মই কথা ক'ব নাজানো কিন্তু হ'লেও এক মিনিট মাননীয় সঞ্চালক মহোদয় আৰু মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল ইয়ালৈ আমাক মাতি আনি আজি এইখিনি সুযোগ দিয়াৰ বাবে বা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মই প্ৰিপেৰেশ্যন কৰিবলৈ মই বিশেষ এটা টাইম পোৱা নাছিলোঁ মোৰ মাষ্টাৰ ডিগ্ৰী খতম হোৱাৰ পাছত মই মাত্ৰ দুমাহ সময় পাইছিলোঁ সেই সময়তে মই অলপ পঢ়িছিলোঁ তাৰপিছত মই পৰীক্ষাটোৰ লগে লগে প্ৰিপেয়াৰ কৰি যোৱা নিচিনা হ'ল প্ৰথম এটেম্পটতে মই ক্লিয়াৰ কৰিব পৰা কাৰণে মই বহুত বেছি মানে সৌভাগ্যিত হৈছোঁ তথাপিও মই মোৰ ইচ্ছা আছিল এগৰাকী এ চি এছ হোৱাৰ গতিকে মই পাছলৈও চাগে বহুত ট্ৰাই কৰিম ইয়াৰ বাবে আৰু প্ৰথমতে তোমালোকক এইটোৱেই কওঁ যে সৰু থাকোঁতে ময়ো সপোন দেখিছিলোঁ তো তোমালোকেও এটা এটা সপোন দেখিবা প্ৰথম কথা সপোন দেখাটো বহুত ইম্পৰ্টেণ্ট হয় নিজেই এটা নিজৰ বাবে জীৱনৰ বাবে এটা লক্ষ্য বাছি ল'বা আৰু লক্ষ্য বাছি লোৱাৰ পাছত তাৰ বাবে কষ্ট কৰি গ'লে আৰু সুযোগ দি পায়েই থাকিবা এনেও আহি থাকিব লগে লগে গতিকে লক্ষ্য এটা বাছি লৈ তাক সম্পূৰ্ণ কৰিবৰ বাবে কষ্ট কৰিবা আৰু ডেফিনেটলি ছাকচেছ হ'বা সেয়ে ক'ম আৰু থেংক ইউ গুড আফটাৰনুন ৰেচপেক্টেড ডাইৰেক্টৰ্ছ ৰেচপেক্টেড ফেকাল্টিজ এণ্ড মাই ইয়াৰ জুনিয়ৰ্ছ ক'ভিড চবৰ কাৰণে মনত ৰখা এটা বছৰ হয় মোৰ কাৰণেও মনত ৰখা এটা বছৰ কাৰণ সেই বছৰটোৱে মোক মোৰ কেপাচিটি মোৰ কেপাবিলিটিখিনি কথা মনত পেলালে সেই বছৰটোৱে মোৰ কাৰণে এটা লাইফ চেঞ্জিং ইয়েৰ আছিলে য'ত মই ডিচাইড কৰিছিলোঁ যে মই এটা চিভিল ছাৰ্ভেণ্ট বনিম বুলি কাৰণ সেই বছৰৰ পৰাই প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰিলোঁ পঢ়িবতো লাগিব ইয়াত থকা সকলোৱে জানে ইয়াত পাছ সকলোখিনিয়ে জানে যে পঢ়িব লাগিব কিন্তু মই মোৰ এটাই গ'ল ফিক্স আছিলে যে মই ৰেগুলাৰ পঢ়িম লাগিলে দুঘণ্টাই হওক তিনি ঘণ্টাই হওক ৰেগুলাৰলি পঢ়িম ঘৰত লাগিলে বিয়া থাকক বাৰ্থডে থাকক সেইটো এটা মই এটা লাইফ এটা পেটাৰ্ণ এটা ফিক্স কৰি লৈছিলোঁ মোৰ লাইফত এণ্ড ছেকেণ্ড মই সদায় হোৱাৰ আগত পিছদিনাৰ টু ডু লিষ্টটো বনাই লৈছিলোঁ যে কাইলৈ মই এইখিনি বস্তু পঢ়িম সেইটোৱে আছিল মোৰ ছাকচেছ হোৱা এটা মন্ত্ৰ বাকী এটা বস্তু ভাল লাগিছে যে আজিৰ পৰা লাইক 2014ত মই প্ৰাগজ্যোতিকা আহিছিলোঁ 2016ত মই পাছ আউট কৰিছিলোঁ সেই দুবছৰত এনেকুৱা এছেম্ব্লিত থিয় হৈ থাকোঁতে ভয় লাগিছিল বাট টুডে মই থেংকছ টু বিকি ছাৰ থেংকছ টু দ্য ফেকাল্টিজ থেংকছ টু দ্য ডাইৰেক্টৰ টুডে আই ফিল প্ৰাউড ষ্টেণ্ডিং হিয়াৰ ইন ফ্ৰণ্ট অফ ইউ এণ্ড লাইক শ্বেয়াৰিং মাই ভিউজ বাকী আই উইচ অল ইউ ভেৰি গুড লাক সবৰে ভাল হ'ব এণ্ড থেংক ইউ ছাৰ ডাইৰেক্টৰ ছাৰ টিচাৰ্ছ ষ্টুডেণ্টছ এণ্ড মাই ফেল' অফিচাৰ্ছ সবতছে প্ৰথমতেতো মই আপোনালোকে ইমান ব্যস্ততাৰ মাজতো আমাক ইমান মৰমত ইয়ালৈ মাতিছে সেইবাবে মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰোঁ এণ্ড আই ৱান্ট টু কংগ্ৰেচুলেট মাই ফেল' অফিচাৰ্ছ ফৰ ইয়ৰ এচিভমেণ্ট মই প্ৰাগজ্যোতিকাত দুবছৰ আছিলোঁ ফৰ মাই 11th এণ্ড 12th মই ইয়াৰ পৰা কৰিছিলোঁ আৰু মই মেবি 2013ত মই মেগাজিন ওলাই যে মেগাজিনত আৰ্টিকেল দিব লাগে মই আৰ্টিকেল এখন লিখিছিলোঁ ৱাই ডু আই ৱান্ট টু বি এ চিভিল ছাৰ্ভেণ্ট এণ্ড আই ফিল প্ৰাউড
এণ্ড গ্ৰেটফুল যে মই আফটাৰ বিকামিং এ চিভিল চাৰ্ভেণ্ট মই ইয়ালৈ আকৌ আহিব পাৰিছোঁ। মই ষ্টুডেণ্টছবিলাকক বিশেষ নকম, তোমালোকে চাগে এতিয়া বুজি নাপাবা, বাট তোমালোকক মই এটা কথাই ক'ম, দেৰ ইজ ন' শ্বৰ্টকাট ফৰ ছাকচেছ। তোমালোকে এতিয়া বহুত সৰু হৈ আছা, তোমালোকৰ স্কুল লাইফটো তোমালোকে এনজয় কৰা, খালি এনজয় কৰাৰ লগতে ভালকৈ পঢ়া, বিকজ তোমাৰ যেনেকৈ বাই ক'লে, বিকজ তোমালোকৰ স্কুলীয়া তোমাৰ যোনবিলাক বস্তু শিকিবা সেইটো তোমাৰ ফাউণ্ডেশ্যন হয়। তোমালোকৰ যদি ফাউণ্ডেশ্যনটো ভাল হৈ থাকে, তোমালোকে কেতিয়াও ইন ফিউচাৰ তোমালোকে প্ৰব্লেম ফেচ নকৰা। আৰু ইয়াত বহুত বেলেগ বেলেগ ধৰণৰ ষ্টুডেণ্ট আছে, কিছুমান মে বি ইণ্টেলিজেণ্ট হয়, কিছুমান এভাৰেজ হয়। তো মই তোমালোকক এটা কথাই ক'ম, তোমালোকে কেতিয়াও নাভাবিবা যে মই এভাৰেজ হয়, মই নোৱাৰিম। আৰু এইফালে থিয় হৈ থাকিলে বেলেগ এটা অনুভৱ হয় যে মইনো কেনেকৈ পাৰিম, বাট সেইটো কথা নহয়। ইণ্টেলিজেঞ্চ যিমান আছে চবেই নিজৰটো ফিগাৰ আউট কৰি লয়, বাট যোনবিলাক এভাৰেজ ষ্টুডেণ্ট মই তেওঁলোকক ক'ব বিচাৰোঁ যে তোমালোকে কষ্ট কৰি যাবা, বহুত ভালকৈ পঢ়িবা, আৰু ফিউচাৰ তোমালোকে আই ন' কিবা এটা কিবা না কিবা হ'লেও ফিগাৰ আউট কৰিবা, আৰু তোমালোকৰ ফিউচাৰ কাৰণে আই উইচ ইউ অল দ্য বেষ্ট এণ্ড থেংক ইউ ফৰ হেভিং মি হিয়াৰ। সন্মানীয় সঞ্চালক মহোদয় আৰু মোৰ উপস্থিত শিক্ষাগুৰুসকল, আৰু ইয়াত উপস্থিত মোৰ অগ্ৰজ আৰু অনুজীসকলে APSCCত স্থান লাভ কৰিছে, সেইখনক মই অভিনন্দন জনাইছোঁ। মই এটা কথাই ক'ম, আচলতে মই যিটো পাইছোঁ, মই APSCCত নহয়, আছাম প্লেনিং ছাৰ্ভিচৰ এটা পৰীক্ষা, আছাম প্লেনিং ছাৰ্ভিচ বুলি এটা পৰীক্ষা হয়, তো তাত মই জুনিয়ৰ ডেভেলপমেণ্ট অফিচাৰ হিচাপে নিযুক্তি পাইছোঁ। অৱশ্যে মোৰ এইমটো আছিলে APSCCয়ে, কিন্তু দুৰ্ভাগ্যবশতঃ এইবছৰ মই প্ৰিলিমছ পাছ কৰাৰ পিছতো যেতিয়া মেইনছ আহিছিলে, মই যিহেতু মাষ্টাৰ ডিগ্ৰী এবাৰ লাভ কৰিছোঁ, গতিকে মাষ্টাৰ ডিগ্ৰী পৰীক্ষাৰ সৈতে একে সময়তে দুইটা পৰীক্ষা হোৱাৰ কাৰণে মই ভাবিলোঁ যে অহাবাৰ ভালকৈ দিম। সেইকাৰণে মই কেম্পাছ ইণ্টাৰভিউত চাকৰি দুটামান পাইছিলোঁ, গতিকে সেই চাকৰিকেইটাও মই বাদ দিছিলোঁ যে মই APSCCয়ে ভালকৈ দিম বুলি। আৰু সৌভাগ্যবশতঃ এইবছৰ মই এই পৰীক্ষাটোত স্থান লাভ কৰিবলৈ সক্ষম হ'লোঁ, আৰু অনাগত দিনত APSCC দিম বুলি ভাবিছোঁ, আৰু আপোনালোকৰ আশীৰ্বাদ ইয়াৰ কাৰণে বিচাৰিলোঁ। আৰু জুনিয়ৰসকলৰ উদ্দেশ্যে এটাই ক'ম, জীৱনত যেতিয়া তেতিয়া যিকোনো টাৰ্ণিং পইণ্ট আহিব পাৰে, তোমালোকে যেতিয়া আপছ এণ্ড ডাউনছ আহিব পাৰে, কেতিয়াও ধৈৰ্য নেহেৰুৱাবা, আৰু মা দেউতা আৰু শিক্ষাগুৰুসকলৰ কথা সদায় মানি চলিবা, সেইখিনিয়ে ক'ম। সকলোকে বেছি যে থাকিলে, আৰু প্ৰাগজ্যোতিকা ফেমিলিক আজি আমাক মাতি এনেদৰে মৰম দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু সৰ্বপ্ৰথমে সঞ্চালক ছাৰসকলৰ গ্ৰিটিং জনালোঁ, আৰু লগতে উপস্থিত ছাৰ আৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল। ফাৰ্ষ্ট অফ অল মই যদি কওঁ, গোটেই চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যনটো, গোটেই চিভিল ছাৰ্ভিচ প্ৰিপেৰেশ্যনটো দুটা চি মানে ডিটাৰমাইন কৰে, এটা হ'ল আপোনাৰ কনচিষ্টেঞ্চি, এটা হ'ল আপোনাৰ কনচেপচুৱেল ক্লেৰিটি। এই দুটা হ'লে মানে তেতিয়াহ'লে আমি ছাকচেছ হ'ব পাৰোঁ। আৰু মোৰ জাৰ্ণিটো চাবলৈ গ'লে 2012ত যেতিয়া মই ইয়াত প্ৰাগজ্যোতিকা 2014ত যেতিয়া প্ৰাগজ্যোতিকা আহিছিলোঁ, তেতিয়াৰ পৰাই মানে অলপ অলপ ষ্টাৰ্ট হৈছিলে। আৰু যেতিয়া মণিমেমে, আমাৰ শ্ৰদ্ধাৰ মণিমেমে যেতিয়া ACS হৈছিলে, তেতিয়া তেওঁৰ পৰা মই মানে অনুপ্ৰাণিত হৈছিলোঁ। তেওঁ JB কলেজত মই পঢ়ি থাকোঁতে তেওঁ তাত হেৰি হৈছিলে, পাছ কৰিছিলে। তাৰপাছত মই MA কৰিলোঁ। MA কৰি থাকোঁতেই যোৱাবাৰ মই প্ৰথমবাৰৰ কাৰণে 2021ৰ APSCটো দিছিলোঁ, কিন্তু সেইবাৰ মানে দুৰ্ভাগ্যবশতে পাছ কৰিব নোৱাৰিলোঁ মই। আৰু এইবাৰ পুনৰ মানে চেষ্টা কৰিলোঁ, আৰু এতিয়া অডিট ছাৰ্ভিচত এচিষ্টেণ্ট অডিট অফিচাৰ হিচাপে পাছ কৰিছোঁ। আৰু ইয়াতে মানে মই এখন মুভি কথা ক'ব খুজিম, মানে শশাঙ্ক ৰিডেম্পশ্যন বুলি কয়। তাত এটা কেৰেক্টাৰ থাকে ৰেড বুলি, তাতে ৰেডে মানে এণ্ডি ডুফ্ৰেইনক কয় যে হোপ ইজ দ্য বেষ্ট অফ থিংছ এণ্ড ন' গুড থিং এভাৰ ডাইজ। আৰু সেই কথাটোকে মই হেৰি কৰি পেলাই যোৱাবাৰ পাছ ফেইল কৰাৰ পাছতো মানে আকৌ এবাৰ ট্ৰাই কৰিবলৈ চেষ্টা কৰিলোঁ। আৰু যদি ক'বলৈ যাওঁ মেটেৰিয়েলছৰ কথা, তেতিয়াহ'লে অভিয়াছলি সেইখিনি আমি ইউটিউবৰ পৰা গোটেইখিনিয়ে পাই যাওঁ, অভাৰঅল যোনখিনি প্ৰয়োজন হয়। আৰু তাৰ ওপৰতো যদি ইমান প্ৰয়োজন হয় তেতিয়াহ'লে কোচিং ল'ব পাৰি, কিন্তু মই ভাবোঁ কোচিং নোহোৱাকৈও আমি পাছ কৰিব নিশ্চয় পাৰিম। আৰু যদি তোমালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ যদি এই ক্ষেত্ৰত মন আছে, তেন্তে নিশ্চয় আগবাঢ়িব লাগে আৰু কনচিষ্টেঞ্চিটো মেইনটেইন কৰিব লাগে। ইমানে কৈ মই মোৰ বক্তব্য সামৰণি পাইছোঁ। থেংক ইউ ছাৰ।